Hey guys, welcome back to my channel. So guys, agote moi besi mur skin khonor babe obsessed asilo TV ba korobat YouTube te jodi moi dekhu eta product mention ase je etu use korile apunaloke pimple free aru clear skin pabo. Hey product to mur purchase koribor karone besi time na lagisil. Aru jete hey product to ani phale moi use koru kedin man skin khon thike thake kintu tare bisot aru pimple besike hoy. এনেকুৱা মই বহুত বেছি পইচা খৰচ কৰিলো এইবোৰ প্ৰডাক্টৰ নামত কিন্তু হেনুকুৱা ৰিজাল্ট নাপালো সেম ষ্টৰী যদি আপোনালোকৰ লগতো হৈছে তে এই ভিডিওটো আপোনালোকৰ বাবে ভিডিওটো ষ্টাৰ্ট কৰাৰ আগতে মোৰ চেনেলটো সাবস্ক্ৰাইব আৰু ভিডিওটো লাইক কৰি দিব নাপাহৰিব সো গাইস আপোনালোকে এটা বস্তু চাইছে নে নাই লৰাবোৰে আমি ছোৱালীবোৰত থাকি স্কিন কেয়াৰ বহুত কম কৰে কিন্তু হিহতে বহুত বেছি ভাল স্কিন পায় আৰু আমি ছোৱালীবোৰে নিজৰ স্কিনখনৰ বাবে ইমান বেছি পইচা খৰচ কৰো ইমান প্ৰডাক্ট ইউজ কৰো ডে এণ্ড নাইট ৰুটিন বনাই লও কিন্তু হেনুকা স্কিন নাপাও যেনুকা আমি বিচাৰো আৰু হিহতে বাস নিজৰ স্কিনখন পানীৰে ওয়াশ কৰি দিয়ে আৰু পুৰা একদম চমকিলা স্কিন পাই যায় এই কাৰণে মই যেতিয়া এইবোৰ প্ৰডাক্ট কিনি আনিছিলো কিনি আনাৰ পিছত যেতিয়া একো ৰিজাল্ট পোৱা নাছিলো নিজৰ মুখখন যেতিয়া আইনাত চাও তেতিয়া নিজৰে বেয়া লাগি যায় ইমান পিম্পল উঠিছে কিবা উঠিছে কৰবাত গলে তো আৰু এটা নতুনকে উঠিছে তো সেই কাৰণে মই মোৰ নিজৰ স্কিনখন ব্ৰেক দি দিছিলো কেইমাহৰ কাৰণে ইমান স্কিন কেয়াৰ ইমান দামী প্ৰডাক্ট ইউজ কৰি যেহেতু একো ৰিজাল্ট পোৱা নাই তো একো ইউজ নকৰাই ভাল সেই বুলি মই নিজে ব্ৰেক দি দিছিলো কিন্তু তাৰ পিছতে মোৰ স্কিনখন বেছি ভাল হ'বহে ধৰিল যোনবোৰ বস্তু মই ইউজ কৰি মোৰ স্কিন পোৱা নাই সেইবোৰ বস্তু মই ইউজ নকৰি মোৰ স্কিনখন ভাল হোৱা দেখা পাইছো মোৰ মেইন প্ৰবলেমটো আছিল যে মোৰ স্কিনখনত বহুত বেছি পিম্পল উঠে কিন্তু মই যেতিয়া একো প্ৰডাক্ট ইউজ কৰা নাই তাৰ পিছতো মোৰ একো পিম্পল উঠা নাই ইনফেক্ট মই নিজৰ ফেস ওয়াশো ইউজ কৰা নাছিলো বাস মই নিজৰ মুখখন ৰাতিপুৱা শুই উঠি পানীৰে এনে ধুই দিছিলো তাৰ পিছত একোৱে ইউজ নকৰো হেনেকে থৈ দিও স্কিনখন তাৰ কেইদিনমান পিছত 3 মাহ 2 মান্থৰ পিছত মোৰ স্কিনখন টোটালি একদম পিম্পল ফ্ৰী হৈ গৈছে তাৰ পিছত আগৰ দৰে যেনেকে পিম্পল উঠে হেনুকা নুঠা হল এটো নহয় যে পুৰা ক্লিয়াৰ হৈ গৈছে কেতিয়াবা উঠে পিম্পল এটা দুটা উঠে কিন্তু আগৰ দৰে যেনেকে পুৰা ভৰ্তি হৈ থাকে মুখখন হেনেকে নুঠে মই মোৰ আগৰ ফটোবোৰ ইয়াতে কবাত দি দিম আপোনালোকে দেখা পাব হেনুকুৱা ধৰণৰ পিম্পল আৰু নুঠে কেতিয়াও So guys আপোনালোকেও যদি এনে ধৰণৰ প্ৰবলেম ফেস কৰিছে স্কিনখনত বহুত পিম্পল উঠিছে বা স্কিনখনত কিবা কিবি দাগ আছে কিবা প্ৰডাক্ট ইউজ কৰিলেও সেই বস্তুবোৰ যোৱা নাই বা হেনুকা ৰিজাল্ট পোৱা নাই যেনেকা বিচাৰিছে তে কেইদিনমান স্কিনখন ব্ৰেক দি দিয়ক মোৰ এটা প্ৰায়ভাগ 1 ইয়াৰ হল মই একো স্কিন কেয়াৰ ইউজ নকৰো বাস কেতিয়াবা বিয়া সিজন কিবা গলে কেতিয়াবা অলপমান কিবা টাচ আপ কৰি যাও বাস হেতুৱে আৰু তাৰ পিছত বাহিৰৰ পৰা আহি তেতিয়া মই মুখখন ভালদৰে সাফা কৰো তাৰ পিছত হেনেদৰে এৰি দিও একো ময়শ্চাৰাইজাৰ কিবা কিবি এইবোৰ ইউজ নকৰো টোটালি বন্ধ কৰি দিছো সো আপোনালোকেও যদি এনে ধৰণৰ প্ৰবলেম ফেস কৰিছে এটো rule to follow কৰি চাব একোৱে ইউজ কৰিব নালাগে এনেকুৱা নহয় যে আপোনালোকে আজি ইউজ কৰা নাই একো বস্তু কাৰি ৰাতিপুৱা শুই উঠিব পুৰা স্কিনখন চমকি আছে হেতু নহব কেইমাহমান ভাল হ'বৰ কাৰণে লাগিব স্কিনখনে নিজৰ কামটো নিজে লাহে লাহে আৰম্ভ কৰিব আপোনাৰ আৰু লাহে লাহে আপোনালোকৰ স্কিনখন ক্লিয়াৰ হোৱা দেখা পাব কেইদিনমান আপোনালোকৰ স্কিনখন বহুত বেছি অইলি হ'ব বা ড্ৰাই হ'ব এনেকুৱা অলপমান লাগিব যে একোৱে ইউজ কৰা নাই ফেস ওয়াশো ইউজ কৰা নাই কিন্তু লাহে লাহে আপুনি ৰিজাল্টটো স্লোলি পাই যাব আৰু খুব বেছি পানী খোৱা ষ্টাৰ্ট কৰক আৰু মুখখন পানীৰে ধোৱা ষ্টাৰ্ট কৰক ইমান বেছি পইচা খৰচ কৰিব নালাগে আমাৰ ড্ৰিম স্কিনখন পাবৰ কাৰণে বা আপোনালোকৰ যদি কিবা বহুত বেছি প্ৰবলেম হৈছে স্কিনত তেনেহলে ডক্টৰক কনসাল্ট কৰিব পাৰে কিন্তু এনে যদি এনেকে সিম্পল নৰ্মেল প্ৰবলেম হৈছে হেতু আপোনালোকে স্কিন কেয়াৰবোৰ ষ্টপ কৰিও ভাল কৰিব পাৰে কেতিয়াবা ময়ো কৈ দিব পাৰো যে এটো প্ৰডাক্ট ইউজ কৰক এটো প্ৰডাক্ট ইউজ কৰিলে আপোনাৰ এটো ভাল হ'ব কিন্তু নিজৰ স্কিনখনত কোনটো বেছি সুট কৰে হেবোৰ আপোনালোকে নিজে জানে কাৰো কথা শুনি কেনে যিকোনো বস্তু স্কিনত ইউজ কৰি দিব নালাগে আৰু এনেকুৱা ধৰণৰ ভিডিও যদি লাগে বা ইয়াৰে বিষয়ে যদি আপোনালোকৰ বেছি ইনফৰমেশন লাগে তেনেহলে এটো ভিডিওৰ তলত কমেন্ট কৰি জনাব নাপাহৰিব
আৰু আজিলৈ ইমানে আপোনালোকে যদি এইটো ৰুল ফলো কৰে মোক কমেন্ট কৰি জনাব নাপাহৰিব যে স্কিনখন কেনেকুৱা হৈছে স্কিনৰ হেলথটো কেনেকুৱা আজিলৈ ইমানে ভিডিঅটো ভাল লাগিলে এটা লাইক কৰি দিব আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব নাপাহৰিব